দুটা সংবাদৰ হৈতে ষ্টুডিঅত মাপাপৰি Taiwan পশ্চিম জাপানৰ সুনামি এলাৰ্ট টাইৱানৰ উচ্চ প্ৰাবল্য ভূমিকম্পৰ পাছতে সুনামিৰ আশংকা জাপানৰ মিয়াকো জিমাকে ধৰি বহুকেইটা উপকূলীয় অঞ্চলত সুনামিৰ আশংকা 3 মিটাৰ উচ্চতা পৰ্যন্ত সাগৰৰ ঢৌ একুবাই যোৱাৰ আগজাননী জাৰি কৰিছে কৰ্তৃপক্ষই 7.5 প্ৰাবল্যৰ ভূমিকম্পই জুকাৰিলে টাইৱান 3 দশকৰ সৰ্বাধিক প্ৰাবল্যৰ ভূমিকম্পই জুকাৰিলে দ্বীপৰাষ্ট্ৰখন ভূমিকম্পৰ অভিকেন্দ্ৰ টাইৱানৰ হোৱালিয়ান চহৰৰ পৰা 25 কিলোমিটাৰ দক্ষিণ পূবত ভূমিকম্পত বাগৰি পৰিলে বহুকেইটা অট্টালিকা Taiwan and Pumikompor Pasote, Pinos Tanot Hong Kong to Hoi Pumis Colon, Vivinos Tanot Apoto Hoberbu Luke, Etialoi, Pumikompot, Ezon Luke, Nihoto Huarlogota or Tohotatik Luka Hoto Hose, Pumikompor followed, Bohu Homer Babe stopped to Hoper Metro Rail Hua. Morakot with Commodity Doctor Himonto Bissohorma, Silter BZP Party Porimol, Puklobodor, Monunan Porbot, with Commodity Doctor Himonto Bissohorma, Silter Prak or Imgonjole, with Commodity Himonto Bissohorma, with Commodity Hongodise, BZP Raju Hobabodi, Hobes Colitai. Silchorot, we come to Nibasoni Prosar. Silchorpra, helicopter, Korim Gonzola, we come on tree. Kripanat Malar Muruna and Dakilo to post the Takibam with commentary. Yarpasa Hilakandit, Nibasoni Prosar Solabam with commentary. Did your project in Basanor Babe, Butbare, Monon and Dakil Korbo, Korim Gonjo, BZP Party, Kripanat Malai, Monon and Dakilo Purbe, Bihal, Homodol, Luliwa Hobo, Kripanat Malar, Monon and Dakilo to post the Takibam with commentary, Doctor Himonto Bissohorma. বুধবাৰে ডিফু আৰু সিলচৰত নিৰ্বাচনী প্ৰচাৰ ভূপেন বৰা ডিফু আৰু সিলচৰ সমষ্টি কংগ্ৰেছ পাৰ্টিৰ মনোনয়ন দাখিলত উপস্থিত থাকিব ভূপেন বৰা পুৱা খানাপাৰাৰ পৰা হেলিকপ্টাৰ যোগে নিৰ্বাচনী প্ৰচাৰলৈ ৰাওনা হোৱাৰ পূৰ্বে বিজেপিৰ বিৰুদ্ধে খুব ভূপেন বৰা আইলাকান্দি সমষ্টিত অব্যাহত আছে কংগ্ৰেছ পাৰ্টি বনাম যুৱ কংগ্ৰেছৰ মাজত বিবাদ যুৱ কংগ্ৰেছে জ্বলালে কংগ্ৰেছ পাৰ্টি হাফিজ ৰশিদ আহমদ চৌধুৰীৰ প্ৰতিকৃতি 4 এপ্ৰিলৰ পূৰ্বে হাফিজ ৰশিদ আহমদ চৌধুৰীৰ সলনি অন্য পাৰ্টিক পাৰ্টিত্ব প্ৰদানৰ দাবী কংগ্ৰেছ কৰ্মীসকলৰ অন্যান্য ৰাজনৈতিক দলৰ সমান্তৰালকৈ গপুৰত পঞ্চায়তে পঞ্চায়তে আপেও চলাইছে নিৰ্বাচনী প্ৰচাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ আপ পাৰ্টিৰ ৰসিৰাজ কণ্ডিন্যয় সমষ্টিটোৰ সুকে কোণে গৈ জোৰদাৰ ৰূপত চলাইছে প্ৰচাৰ অভিযান বিজ্ঞয় আৰু পশ্চিম গোৱালপাৰাত নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপি পাৰ্টি বিজুলী কলিতা মেধিয়ে কেইবাখনো নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰাৰ লগতে স্থানীয় কেইবাটাও দল সংগঠনৰ নেতৃত্বৰ লগত মত বিনিময় কৰে বিজেপি পাৰ্টিগৰাকীয়ে কংগ্ৰেছ নেতা ৰাহুল গান্ধীয়ে দাখিল কৰিব মনোনয়ন বহুকেইগৰাকী কংগ্ৰেছ নেতাৰ উপস্থিতিত কেৰালাৰ ৱাইনাট সমষ্টিৰ পৰা দাখিল কৰিব মনোনয়ন মনোনয়ন দাখিলৰ পাছতে কালপেট্টা চহৰত ৰাহুলৰ নিৰ্বাচনী জনসভা কেৰালাৰ ৱাইনাট সমষ্টিত দ্বিতীয় পৰ্যায় তথা 26 এপ্ৰিলত হ'ব ভোট গ্ৰহণ ৰাহুল গান্ধীৰ মূল প্ৰতিদ্বন্দী হিচাপে আছে চিপিআই নেতা আননি ৰাজা আৰু কেৰালাৰ ৰাজ্যিক বিজেপি সভাপতি কে সুৰেন্দ্ৰন অনলাইন ৰাজ্যসভাৰ পৰা অবসৰ ললে প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিংহে দেশৰ ত্ৰয়োদশ সংখ্যক প্ৰধানমন্ত্ৰী আছিল ডক্টৰ মনমোহন সিং 2004 পৰা 2014 চনলৈ একেৰাহে দুটা কাৰ্যকালৰ প্ৰধানমন্ত্ৰী আছিল মনমোহন সিং অসমৰ পৰা ৰাজ্যসভাৰ সাংসদ হৈছিল মনমোহন সিং দিল্লীৰ পৰা গুৱাহাটী অভিমুখী ইণ্ডিগো বিমানৰ ভয়ংকৰ ঘটনা ইণ্ডিগো কৰ্তৃপক্ষ বিমান যাত্ৰীৰ বাবে যোগান ধৰা খাদ্য তুলাল পোক লগে লগে গুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় বিমানখনত 6E2095 নম্বৰৰ ইণ্ডিগো বিমানখনত এই ঘটনা শিৱসাগৰৰ ডিমৌ মুখত বিধ্বংসী অগ্নিকাণ্ড জুইত ভস্মীভূত এখন কাপোৰ আৰু জোতাৰ ব্যৱসায়িক প্ৰতিষ্ঠান জুইত যা যায় কেইবা লক্ষাধিক টকাৰ মূল্যৰ সামগ্ৰী অনুপ বৰুৱা নামৰ ব্যৱসায়ীজনৰ দোকানত সংঘটিত হয় এই অগ্নিকাণ্ডৰ ঘটনা শিৱসাগৰৰ শ্বহীদ পিয়লি ফুকন মহাবিদ্যালয়ৰ অৱসৰপ্ৰাপ্ত উপাধ্যক্ষা ডক্টৰ নীলাক্ষী ফুকন বৰগোহাঁই লাভ কৰিছে বিশেষ সন্মান অধ্যাপিকাগৰাকীৰ ফিমেল ডান্স ট্ৰেডিশ্যনছ অফ আছাম নামৰ গ্ৰন্থখনে চিকাগো বিশ্ববিদ্যালয়ৰ গ্ৰন্থাগাৰত স্থান লাভ কৰিছে বাক্সাৰ মুছলপুৰৰ ভয়ংকৰ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত বাইক আৰোহীৰ মৃত্যু মৃত ব্যক্তিজনৰ নাম হৈছে প্ৰাণজিত দাস গুৱাহাটীত কৰ্মৰত যুৱকজন ঘৰলৈ আহি থকা অৱস্থাত মুছলপুৰৰ সমীপৰ গাৰামদেউত সংঘটিত হয় পথ দুৰ্ঘটনা ৰাজ্য প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হৈছে বিহু কৰ্মশালা বাক্সাৰ জালাহ আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ বিদ্যুগত অনুষ্ঠিত হয় 7-দিনীয়া বিহু কৰ্মশালা শতাধিক নাচনী আৰু ঢুলীয়াই অংশগ্ৰহণ কৰিছে এই কৰ্মশালাত কামৰূপৰ বামুন্দীত আছুৰ বিদ্যুগত বিহু নাচৰ কৰ্মশালা পশ্চিমবংগৰ আঞ্চলিক ছাত্ৰ সন্থাৰ বিদ্যুগত আৰু বামুন্দী শাখা ছাত্ৰ সন্থাৰ সহযোগত মঙলবাৰৰ পৰা 7-দিনীয়াকৈ আয়োজন কৰা হৈছে কৰ্মশালাত প্ৰায় 300 কিশোৰী যুৱতীয়ে অংশগ্ৰহণ কৰিছে কৰ্মশালাত ৰঙালী বিহুক আদৰিবলৈ প্ৰতিগৰাকী অসমীয়াৰ এতিয়া ব্যস্ততাৰ অন্ত নাই বিহুৰ পিঠা জলপান তৈয়াৰ কৰাত ব্যস্ত গপুৰৰ ককিলাৰ একাংশ মহিলা দৈনিক 500ৰ পৰা 1000 তিলপিঠা প্ৰতিদিনে তৈয়াৰ কৰি উলিয়াইছে এইসকল মহিলাই ৰাজ্য ভিন্ন প্ৰান্তত বিক্ৰী কৰিব এই পিঠা বনা হ'ব বকত সঞ্চলকৰ ঘটনা চলন্ত দুচকীয়া বাহনত লাগিল জুই হাহিম পথত সংঘটিত হৈছে এই ঘটনা সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে এখন পালচাৰ বাইক যান্ত্ৰিক বিজুতিৰ বাবে বাহনখনত জুই লগাৰ সন্দেহ
খুচলৈ গ্রেপ্তার মহিলা কর্মচারী যোরহাটত খুচলৈ গ্রেপ্তার দ্বিতীয় গৰাকী মহিলা দুর্নীতি নিবাৰক শাখাৰ জালত পৰিছে ৰানীবৰা জিলা কৃষি বিষয়ৰ কাৰ্যালয়ৰ গাননি বিষয়া 6000 টকা উৎকুচলৈ গ্রেপ্তার হৈছে ৰানীবৰা পূৰ্বেও ৰানীবৰাৰ বিৰুদ্ধে আছিল খুচলৈৰ অভিযোগ মহানগৰী মাজমজিয়াত নাহৰ ফুটুকীৰ মুক্ত বিচৰণ প্ৰতিদিনে ভক্ষণ কৰিছে পোহনীয়া জীৱজন্তু কেমেৰাত আবদ্ধ নাহৰ ফুটুকীৰ বিচৰণৰ দৃশ্য জিএমচিএইচৰ সমীপত নাহৰ ফুটুকীৰ মুক্ত বিচৰণ আজি পাহাৰৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ নিৰ্বাচনী প্ৰচাৰ ডিফুৰ গফট বয়জ ফিল্ডত বিজেপি পাৰ্টি অমৰ সিং টিছোৰ হৈ প্ৰচাৰ চলাই মুখ্যমন্ত্রী টিছোৰ মনোনয়ন পৰ্বত উপস্থিত থাকে মুখ্যমন্ত্রী ড০ শর্মা সভাৰ পৰা পদযাত্ৰাৰে জিলা আয়ুক্তৰ কাৰ্যালয়ত উপস্থিত হৈ মনোনয়ন দাখিল কৰিলে পাৰ্টিগৰাকীয়ে লোকসভা নির্বাচনের প্রাক্ষণত পাহাড়িয়া জেলাখনত খহিছে বিরোধীর ভেটি মঙ্গলবারে ডিফুর এই নির্বাচনী প্রচারতে মুখ্যমন্ত্রীর উপস্থিতিত বিজেপি দলত যোগদান করে কিংবা শতাধিক কংগ্রেস আর আপর কর্মী কংগ্রেসের সকল প্রার্থী বিজেপিয়ে দিছে নির্বাচনী প্রচারের মাজতে ডিফুতে বিস্ফোরক মন্তব্য মুখ্যমন্ত্রী ড০ হিমন্ত বিশ্ব শর্মার কংগ্রেসের কোনো নেতাকে বিশ্বাস নকরবলে কলে মুখ্যমন্ত্রী ডিফুত নির্বাচনী প্রচার চলার অন্তত সরুপথারত নির্বাচনী প্রচার চলায় মুখ্যমন্ত্রী ড০ হিমন্ত বিশ্ব শর্মায় কাজিরঙাত বিজেপি প্রার্থী কামাখ্যা প্রসাদ টাসার হয়ে মুখ্যমন্ত্রীগুলো চলালে নির্বাচনী প্রচার দ্বিতীয় পর্যায়ের নির্বাচনের মনোনয়ন দাখিলক লো মঙ্গলবার করিমগঞ্জত আরম্ভ হয়েছে হাই ভোল্টেজ রাজনৈতিক তৎপরতা করিমগঞ্জত চলিত তিনদিন ক্রমান্বয়ে এআইডিএফ বিজেপি আর কংগ্রেসের প্রার্থীসকলের মনোনয়ন দাখিলের পর্ব আরম্ভ হয়েছে দ্বিতীয় পর্যায়ের নির্বাচনের বাবে করিমগঞ্জ সমষ্টিত মঙ্গলবার মনোনয়ন দাখিল পর্ব আরম্ভ হয়েছে মঙ্গলবারে মনোনয়ন দাখিল করলে করিমগঞ্জের এআইডিএফ প্রার্থী সাহাবুল ইসলাম চৌধুরী মনোনয়ন দাখিল পর্বত উপস্থিত থাকে এআইডিএফ প্রধান বদরুদ্দিন আজম বুধবারে মুখ্যমন্ত্রী ড০ হিমন্ত বিশ্ব শর্মার উপস্থিতিত মনোনয়ন দাখিল করব বিজেপি প্রার্থী কৃপানাথ মাল্লায় করিমগঞ্জে 25,000 লোক সম্বোধন করে নির্বাচনী প্রচার সভাত ভাগ লওয়ার পাছত আগবাহিব মনোনয়ন দাখিলের বাবে বৃহস্পতিবারে মনোনয়ন দাখিল করব করিমগঞ্জের কংগ্রেস প্রার্থী হাফিজ রশিদ আহমদ চৌধুরী প্রদেশ কংগ্রেসের নেতৃত্বের উপস্থিতিত কংগ্রেসের প্রার্থীগুলো জেলা উপায়ুক্তক দাখিল করব মনোনয়ন পত্র টকা লৈ কংগ্রেসের টিকট দিছে জিতেন্দ্র সিংয়ে কংগ্রেসের তত্ত্বাবধায়ক জিতেন্দ্র সিংয়ের বিরুদ্ধে টুলু আহমেদে আনিলে বিস্ফোরক অভিযোগ টুলু আহমেদের অভিযোগ অনুসরি গুৱাহাটী আর লক্ষিমপুরের প্রার্থীর 2 কোটিকৈ টকা লৈ প্রার্থিত্ব দিছে জিতেন্দ্র সিংয়ে করিমগঞ্জ আর বরপেটাতো টকার লেনদেন হওয়ার অভিযোগ টুলু আহমেদের কেবল সেয়াই নহয় বরপেটার কংগ্রেস প্রার্থীক বিজেপিয়ে প্রক্ষেপ করার অভিযোগ আনিলে টুলু আহমেদে জিতেন্দ্র সিংয়ের বিরুদ্ধে অনা গুরুতর অভিযোগের প্রমাণ হিসাবে টকার লেনদেনক লৈ হওয়া ফোন রেকর্ডিং ভাইরেল হব বলেও কলে টুলু আহমেদে টুলু আহমেদের বিস্ফোরক অভিযোগের পিছতে তাৎপর্যপূর্ণ মন্তব্য মুখ্যমন্ত্রী ড০ হিমন্ত বিশ্ব শর্মার জিতেন্দ্র সিংয়ে ধন লওয়ার প্রমাণ ওলাইছে বলে মন্তব্য করে মুখ্যমন্ত্রী কলে সামাজিক মাধ্যমত ভাইরেল হয়েছে চেকর কপি কংগ্রেসের টিকট দিয়ার নামে জিতেন্দ্র সিংয়ে প্রতিগী প্রার্থীর 2 কোটি টাকা লওয়ার অভিযোগ কংগ্রেসের গুৱাহাটী সমষ্টির প্রার্থিত্ব প্রত্যাশী রমেন বরঠাকুরের চেক সহ ফেসবুক পোস্ট দলবিহীন টুলু আহমেদের অভিযোগে জোকারণি তুলিছে কংগ্রেসের ভিতর চড়াত ইফালে টুলু আহমেদে করা অভিযোগক লৈ প্রতিক্রিয়া প্রকাশ করেছে কংগ্রেস প্রার্থী উদয়শঙ্কর হাজরিকায় লক্ষিমপুর সমষ্টির কংগ্রেস প্রার্থীগুলো কয় যে মই কেতিয়াও মন্ত্রী এমএলএ হওয়াই নাই বা মই কোনো ঠিকাদারও নহয় ইমান টাকা দিবলে মই কোত পাম টাকার বিনিময়ত টিকটের অভিযোগ নস্যাত করে উদয়শঙ্কর হাজরিকায় কলে এমএলএ হলেও মই 3 কোটি টাকা দিব নোৱাৰো কারণ মই রাইজৰ পৰা পয়সা নলওঁ চান্দা দিলে চান্দা লব প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই কিয়নো কংগ্রেসের বেয়া আর্থিক অবস্থা আজি সাংবাদিকর আগত এই কথা ব্যক্ত করে ভূপেন বরাই কলে যে আয়কর বিভাগে 11টাকৈ একাউন্ট জব্দ করার পিছত এটা আর্থিক সংকটত পড়েছে কংগ্রেস টুলু আহমেদে করা অভিযোগক লৈ প্রতিক্রিয়া প্রকাশ করেছে কংগ্রেস প্রার্থী উদয়শঙ্কর হাজরিকা ইতিমধ্যে এই কথা উল্লেখ করেছে যে টাকা দিবলে হাতত টাকা নাই ভূপেন বরাকো তীব্র কটাক্ষ করে মুখ্যমন্ত্রী কলে ভূপেন বরাই দুই ফালে মিলাব লগা হওয়ার বাবে যে টি কই থাকে 13টা সমষ্টি জয়ী হব বলে দাবি করা মুখ্যমন্ত্রীয়ে ধুবুরীক লৈ অকপট স্বীকারোক্তি দিলে ধুবুরী জিকিবলে অলপ কষ্ট হব বলে মন্তব্য করলে মুখ্যমন্ত্রী গৰাকীয়ে নগাঁও লোকসভা সমষ্টির বাবে মনোনয়ন দাখিল করলে শিখা শর্মায় মঙ্গলবারে নির্দলীয় প্রার্থী হিসাবে মনোনয়ন দাখিল করলে প্রার্থীগৰাকীয়ে নগাঁও জেলা উপায়ুক্ত কার্যালয়ত দাখিল করলে মনোনয়ন পত্র আগ্রামা মহিলার উপর ইউপিপিএলে ফুটাব দুটা নিউক্লিয়ার বোম যত সম্পূর্ণরূপে নিঃশেষ হব হাগ্রামা এই বিস্ফোরক মন্তব্য বিটিসির কার্যকরী সদস্য রঞ্জিত বসুমতারী হাগ্রামা মহিলার বাহিরে বিপিএফর সকলের বাবে ইউপিপিএলের দ্বার খোলা আছে বলে মন্তব্য রঞ্জিত বসুমতারী কংগ্রেস বিজেপির বি টিম কংগ্রেসকে এআইডিএফে এরি দিছে 11টা লোকসভা সমষ্টি কিন্তু এআইডিএফে এরি দিয়া সমষ্টিত বিজেপি গোয়া কভার দিছে কংগ্রেসে বিস্ফোরক মন্তব্য করেছে এআইডিএফর সভাপতি বদরুদ্দিন আজমলে কংগ্রেসে এআইডিএফক বিজেপির বি টিম বলে কোয়াক লো তীব্র বাক্যবান আজমল কংগ্রেসক নির্লজ্জ বলে কয় আজমলে কলে কেবল মুখ দুর্বল করার বাবে মূর লগত যুঁজি আছে কংগ্রেসে দুলিয়াজানত কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়ালের নির্বাচনী প্রচার ডিব্রুগড় লোকসভা সমষ্টির বিজেপি প্রার্থীগুলো এটা তুঙ্গত চলাইছে নির্বাচনী প্রচার 19 এপ্রিলত সমষ্টিত হব ত্রিকোণীয় যুঁজ
দক্ষিণ কামরূপৰ মেঘালয় সীমান্তৰ ৰাণী অঞ্চলত ধুমুহাৰ ফলত ক্ষতিগ্রস্ত হৈছে বহু পৰিয়ালৰ বাসগৃহ। মঙ্গলবাৰে বিধায়ক ৰমেন্দ্ৰ নারায়ণ কলিতাই ৰাণী ক্ষতিগ্রস্ত অঞ্চলসমূহ পৰিদৰ্শন কৰি সমগ্ৰ পৰিস্থিতিৰ বুজ লয়। মানকাছৰত এআইডিএফ আৰু কংগ্ৰেছ দলত খহনীয়া অব্যাহত। হাতিঙিমাৰীত অসম গণ পৰিষদ দলৰ কৰ্মী সভাত এআইডিএফ আৰু কংগ্ৰেছ দলৰ শতাধিক সদস্য কৰিলে যোগদান। অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ উপস্থিতিত যোগদান কৰে দুয়োটা দলৰ শতাধিক সদস্য। শিৱসাগৰৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰত নামিছে এনচিপি দল। হাতে হাতে দলীয় পতাকা লৈ তপন কুমাৰ গগৈৰ কাৰ্যকালত যোৰহাট লোকসভা সমষ্টিত হোৱা কাম কাজৰ খতিয়ান ৰাইজৰ আগত দাঙি ধৰি ভোট দিয়াৰ আহ্বান দলটোৰ। ওদালগুৰিত দিলীপ শইকীয়াৰ জয় নিশ্চিত বুলি দাবী তামোলপুৰৰ বিধায়ক জলেন দৈমাৰী। লগতে লোকসভা নিৰ্বাচনৰ পিছত বি পি এফৰ সকলো এম চি এল এ ইউ পি পি এলত যোগদান কৰিব বুলিও সংবাদ মাধ্যমৰ আগত জনালে তামোলপুৰৰ বিধায়কগৰাকীয়ে। শাসক বিৰোধী উভয় পক্ষৰ নিৰ্বাচনী প্ৰচাৰ তুংগত উঠিছে। কাজিৰঙাত কংগ্ৰেছ প্ৰাৰ্থী ৰজলীনা টিকি আৰু বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ দাসাই জোৰদাৰ ৰূপত চলাইছে নিৰ্বাচনী প্ৰচাৰ। 19 এপ্ৰিলত ভোটাৰে ভাগ্য নিৰ্ণয় কৰিব দুয়োগৰাকী প্ৰাৰ্থী। কলিয়াবৰৰ নামঘৰত আঠুলৈ নিৰ্বাচনত জয়ী হোৱাৰ আশীৰ্বাদ ল'লে কামাখ্যা প্ৰসাদ দাসাই। সোমবাৰে নিশা কলিয়াবৰৰ কুঁৱৰী টোলৰ বগাজন সত্ৰৰ নামঘৰত উপস্থিত হৈ সত্ৰাধিকাৰৰ আশীৰ্বাদ লয় বিজেপি প্ৰাৰ্থীগৰাকীয়ে। ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব বিৰোধিতাৰে সংবাদ মেল কংগ্ৰেছ নেতাকৰ্মীৰ। ৰকিবুল হুছেইনে ধুবুৰী সমষ্টিত প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত অধিকাংশ দলীয় নেতাকৰ্মীয়ে কৰিছে পদত্যাগ। সংবাদ মেলত সদ্য পদত্যাগী চাহাৰ আলীৰ দাবী 3 লাখ ভোটৰ ব্যৱধানত পৰাস্ত হ'ব ৰকিবুল হুছেইন। মঙলবাৰে পুৱাই বিশিষ্ট ক্ৰীড়াবিদ অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ বাসগৃহত উপস্থিত হয় যোৰহাট সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈ। অৰ্জুন ভোগেশ্বৰ বৰুৱাৰ স্বাস্থ্যৰ বুজ লোৱাৰ লগতে আশিক দিহা পৰামৰ্শ লয় কংগ্ৰেছ প্ৰাৰ্থীগৰাকীয়ে। হঠাৎ সকলো জনসভা আৰু নিৰ্বাচনী প্ৰচাৰ বন্ধ কৰিলে বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাই। দেওবাৰ আৰু সোমবাৰে নিশা বৰদৈচিলাত ক্ষতিগ্ৰস্ত হোৱা গাঁওসমূহত উপস্থিত হৈ ধুমুহাত ক্ষতিগ্ৰস্তসকলক সহায় কৰাত ব্যস্ত হৈ পৰা দেখা গ'ল বিজেপি প্ৰাৰ্থীগৰাকী। কিয়কৰ জেলেঙীটোপত বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ সমৰ্থনত মন্ত্ৰী অজন্তা নেওগে চলালে নিৰ্বাচনী প্ৰচাৰ। উন্নয়ন আৰু বিকাশৰ স্বাৰ্থত ৰাইজক বিজেপিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীক ভোট দিবলৈ আহ্বান জনালে মন্ত্ৰীগৰাকীয়ে। তামোলপুৰত প্ৰাক্তন আলফা ঐক্য মঞ্চৰ সভাত বিটিআৰৰ দৰং ওদালগুৰি আৰু কোকৰাঝাৰ সমষ্টিৰ এন ডি এৰ প্ৰাৰ্থী দিলীপ শইকীয়া আৰু জয়ন্ত বসুমতাৰীলৈ মুকলি সমৰ্থন প্ৰাক্তন আলফা ঐক্য মঞ্চৰ। বাক্সাৰ শালবাৰীত কোকৰাঝাৰ লোকসভা সমষ্টিৰ ইউ পি পি এল প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ সমৰ্থনত ইউ পি পি এল দলৰ বৃহৎ বাইক ৰেলীত ভাগ ল'বলৈ ইউ পি পি এলৰ লগত মিত্ৰজোঁট হিচাপে আগবাঢ়ি আহিল বিজেপি অগপৰ নেতাকৰ্মী। অসম চাহ মজদুৰ সংঘৰ দুমুখীয়া নীতি। কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৰ হৈ চাহ মজদুৰ সংঘৰ সভাপতি পৱন সিং খাটোৱাৰে বিশ্বনাথ চাৰিআলিত প্ৰচাৰ চলোৱাৰ বিপৰীতে বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ চলাইছে প্ৰচাৰ বিশ্বনাথ চাৰ্কলৰ সভাপতি কৃষ্ণ দণ্ডাচী আৰু সম্পাদক নগেন গোৱালাই। মঙলবাৰে অসম আৰক্ষীৰ স্পেচিয়েল ট্ৰাষ্ট ফৰ্চৰ জিম্মাত থকা তৌছিফ আলী ফাৰুকীৰ ম্যাদ উকলিল। পুনৰ 5 দিনৰ বাবে ফাৰুকীক জিম্মাত বিচাৰি আদালতত জনাইছে আবেদন। মঙলবাৰে আদালতত হাজিৰ কৰোৱা হয় আই আই টিৰ অভিযুক্ত ছাত্ৰগৰাকী। হেকাৰৰ কবলত বহুকেইগৰাকী অসমীয়া কণ্ঠশিল্পী। ফেচবুক ইউটিউবৰ একাউণ্ট চলাইছে দুষ্টচক্ৰই। কণ্ঠশিল্পী দীক্ষু শৰ্মা, নীলোৎপল বৰাৰ একাউণ্ট হেক, সুবাসনা দত্ত, সৌৰভ কাকতিৰো ছচিয়েল মিডিয়া একাউণ্ট হেক। বিদুৰ ভাই ইউটিউবৰ চেনেলটো হেক কৰিছে দুষ্টচক্ৰই। শিৱসাগৰত সাংবাদিকৰ ঘৰত চি বি আইৰ অভিযান। সাংবাদিক খলিলুৰ ৰহমান হাজৰিকাৰ ঘৰত চি বি আইৰ অভিযান। এছকাৰ্ট বেংক কেলেংকাৰীত জড়িত খলিলুৰ ৰহমান হাজৰিকা গুৱাহাটী উচ্চ ন্যায়ালয়ে 2 বছৰ সশ্ৰম কাৰাদণ্ডৰ ৰায়ৰ পিছৰে পৰা পলাতক হৈ আছে খলিলুৰ। ফেচবুকৰ জৰিয়তে বন্ধুত্ব গঢ়ি কোকৰাঝাৰৰ এগৰাকী যুৱতীক বহিৰাজ্যত বিক্ৰী। বিয়াৰ প্ৰলোভন প্ৰেমৰ জালত পেলাই প্ৰথমে কোকৰাঝাৰৰ যুৱতীগৰাকীক হাৰিয়ানালৈ নি ধৰ্ষণ কৰিলে ধুবুৰী চাপৰৰ বলদেৱ বৰ্মন নামৰ যুৱকজনে। জাগীৰোডৰ আগ্ৰা কুচিত লোমহৰ্ষক হত্যাকাণ্ড। মাতৃ পুত্ৰক ঘপিয়াই আত্মহত্যা কৰিলে বাবু পাহাৰীয়া নামৰ এজনে। বাবু পাহাৰীয়া দাৰ ঘাপত মৃত্যু হ'ল 3 বছৰীয়া শিশুৰ। বাবু পাহাৰীয়াই প্ৰহাৰ কৰে চুবুৰীয়া মহিলা আৰু সন্তানক। মহিলাগৰাকীৰ স্বামী ঘৰত নথকাৰ সময়তে এই ঘটনাটো সংঘটিত হয়। বন্যপ্ৰাণী নিধনৰ অপৰাধত বন্দুকসহ দুজনক গ্ৰেপ্তাৰ কৰিছে কাজিৰঙা বন বিভাগে। কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়াপাহাৰ বনাঞ্চলৰ বনাঞ্চলিক বিষয়া নীলয় বৰুৱা আৰু প্ৰাক্তন বন বিষয়া প্ৰদীপ গোস্বামীৰ নেতৃত্বত শাকমুঠি বন শিবিৰত বনকৰ্মীয়ে হাতে লোটে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় 2 চোৰাং চিকাৰী। হোজাইত চোৰাং চিকাৰীৰ বিৰুদ্ধে চলিল আৰক্ষী অভিযান। দখৰা বনাঞ্চলত কাকি আৰক্ষী অভিযান চলাই এটা চোৰাং চিকাৰীক হাতে লোটে গ্ৰেপ্তাৰ কৰে। ধৃত চিকাৰীটো মোৰাঝাৰৰ আব্দুল আজাদ। ঢিঙৰ চৰাঞ্চলত সন্ত্ৰাস সৃষ্টি কৰা মাতব্বৰ ছামিম আক্ৰামক অস্ত্ৰসহ গ্ৰেপ্তাৰ। ঢিঙ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা মাতব্বৰ ছামিম আক্ৰামৰ পৰা উদ্ধাৰ কৰিছে এটা 9mm পিষ্টলসহ 2 জাইসজীৱ গুলী। ধৃতটোৰ ঘৰ হৈছে ঢিঙৰ উধানতলা চৰত।
যোৰহাটৰ কৃষি বিভাগৰ কাৰ্যালয়ত 6000 টকাৰ উৎকোচ লৈ হাতে লুটে ধৰা পৰিল মহিলা গাণনিক বিষয়া ৰাণী বৰা দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ অভিযানত ধৰা পৰিল মহিলা গাণনিক বিষয়াগৰাকী গোলাঘাটত দুৰ্ধৰ্ষ বাইক চোৰক ট্ৰাক সহ গ্ৰেপ্তাৰ ডিমাপুৰৰ পৰা 8 টাকৰ কণ্টেইনাৰত বৃহৎ পৰিমাণৰ হেৰইন লৈ আহি থকা অৱস্থাত 39 নং ৰাষ্ট্ৰ ঘাইপথৰ জুৰিয়া দলং অঞ্চলত ড্ৰাগছ ব্যৱসায়ী আৰু বাইক চোৰ অজয় সিঙক গ্ৰেপ্তাৰ কৰা হয় ৰাপ্তি ৰেল ষ্টেচনত বৃহৎ পৰিমাণৰ কানি জব্দ হৈছে ৰাজধানী যোগে 9টা পেকেটত 8.25 গ্ৰাম কানি সৰবৰাহ কৰিছিল 3জন যাত্ৰীয়ে জব্দকৃত কানিখিনিৰ মূল্য 42 লাখ টকা ৰেল আৰক্ষীৰ নিয়মীয়া তালাচীত জব্দ কৰা হয় কানিখিনি মানগুৰিৰ পাঞ্জাবাৰীৰ পূব বতাহ গুলি দিন দুপৰতে চুৰিকাণ্ডৰ ঘটনা পৰাগ গগৈ নামৰ লোকজনৰ বাসগৃহ চোৰৰ চাফাই অভিযান ঘৰত কোনো নথকাৰ সুযোগ লৈ দিন দুপৰতে চোৰে লুট কৰিলে নগদ ধনসহ মূল্যৱান সা সামগ্ৰী আঠখেলীয়া পঞ্চায়তৰ এখন গাঁৱৰ ৰাইজে সিদ্ধান্ত গ্ৰহণ কৰিছে ভোট বৰ্জনৰ 10 নং বাৰীচোৱা ৱাৰ্ডৰ দক্ষিণ চুক আৰু মানিকটা জানৰ পথ নিৰ্মাণ নোহোৱা পৰ্যন্ত ৰাজনৈতিক দলৰ কোনো নেতা পালি নেতাৰ গাঁৱত প্ৰৱেশ নিষিদ্ধ নিৰ্বাচনৰ পূৰ্বে বিশেষভাৱে চৰ্চিত হৈছে বিশিষ্ট শিল্পী ৰবীন বৰৰ চিত্ৰশিল্প আৰু এইগৰাকী শিল্পীয়ে বিভিন্ন মাধ্যমেৰে অংকন কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাক নিৰানে পৰা বৰষুণৰ ফলত খহিল ইণ্টেৰিয়ৰ ৰিলেটৰ্ছ নামৰ কোম্পানীৰ ব্যক্তিগত কোম্পানীটোৰ বৃহৎ দেৱাল আৰু এই দেৱাল খহি পৰাৰ ফলত সমীপত থকা স্পেক্ট্ৰাম হোণ্ডা শ্ব'ৰুমৰ কেইবাখনো বিলাসী বাহন বিস্তৰ ক্ষতি হৈছে জে চি বি লগাই ৰঙা মাটি পেলাই দায় সামৰাৰ চেষ্টা ব্যক্তিগত কোম্পানীটোৰ ধুবুৰী জৰুৱাৰ চৰত অটোৰ ভিতৰত সন্তান প্ৰসৱ মহিলাৰ জৰুৱা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত প্ৰসূতি বিভাগ নথকাৰ বাবে এগৰাকী গৰ্ভৱতী মহিলাই ধুবুৰীলৈ নিয়াৰ পথতে অটোত এটি সন্তান প্ৰসৱ কৰিবলগীয়া হয় বৰমা মুছলপুৰ সংযোগী পথত বৰমা আৰক্ষী আৰু প্ৰশাসনৰ বিৰুদ্ধে ই ৰিক্সা সন্থাৰ উত্তাল প্ৰতিবাদ ই ৰিক্সাৰ ওপৰত আৰক্ষী প্ৰশাসনে আৰোপ কৰা ফাইনৰ নামত হাৰাশাস্তি খোৱাৰ অভিযোগ তুলি সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ ত্ৰিপুৰাৰ মিজো গাঁৱত ভাংমুনত বজ্ৰপাতত 10টা গৰুৰ মৃত্যু হৈছে পথাৰত চৰি থকাৰ সময়তে বজ্ৰপাতত মৃত্যু হয় গৰুকেইটাৰ বিগত কেইবাদিনো ধৰি ত্ৰিপুৰাত হোৱা ধুমুহা বৰষুণত বৃহৎ ক্ষতি হৈছে বিভিন্ন প্ৰান্তত মধ্যপ্ৰদেশৰ চিত্ৰকূটত ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী ডাম্পাৰে মহতি আনিলে এখন অটোৰিক্সা ভয়ংকৰ দুৰ্ঘটনাটোত মৃত্যু হৈছে 5জনকৈ লোকৰ দুৰ্ঘটনাত 3জন লোক গুৰুতৰভাৱে আহত হৈছে আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তিতাবৰৰ কাছজান দলঙৰ তলত পৰিল ছাত্ৰ ছাত্ৰী কঢ়িয়াই নিয়া এখন টেম্পো দুৰ্ঘটনাত গুৰুতৰভাৱে আহত কেইবাজনো ছাত্ৰ ছাত্ৰী কথমপে প্ৰাণ ৰক্ষা কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী আহত শিক্ষাৰ্থী কেইজনক তিতাগপৰ মহকুমা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বাইহাটা চাৰিআলিৰ চিমেণ্ট কঢ়িওৱা ট্ৰাকৰ খুন্দাত এজন ছাত্ৰৰ মৃত্যু দুৰ্ঘটনাত তিতাতে নিহত ছাত্ৰজনৰ নাম অৰ্কিড কৃষ্ণ দেৱ দাস কৰৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ 10ম শ্ৰেণীৰ ছাত্ৰ আছিল অৰ্কিড খেত্ৰীৰ খালৈবাৰীৰ ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা মালবাহী বাহন আৰু বলেৰৰ মুখামুখি সংঘৰ্ষত 6জন লোক গুৰুতৰভাৱে আহত হয় দুৰ্ঘটনাত আহতসকলক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় মহানগৰীৰ হেঙৰাবাৰীত এটা হৰিণাৰ মুক্ত বিচৰণ চিৰিয়াখানাৰ পৰা ওলাই আহিছে আঘাতপ্ৰাপ্ত হৰিণাটো হৰিণাটোৰ দেহৰ কেইবাটাও স্থানত আঘাত পাইছে কোনো লোকে চোকা অস্ত্ৰৰে খপিওৱাৰ সন্দেহ প্ৰকাশ কৰা হৈছে লিচুবাগানত একাংশ লোকে হত্যা কৰিব হয়তো বিচাৰিছিল হৰিণাটোক মেৰাপানী সীমান্তত 142 নং চি আৰ পি এফৰ প্ৰশংসনীয় পদক্ষেপ 142 নং চি আৰ পি এফে নিজা পুঁজি আৰু শ্ৰমদানেৰে সৰুপানীৰ উদালি পথৰ প্ৰায় 2 লাখ টকা ব্যয় সাপেক্ষে যাত্ৰীৰ সুবিধাৰ্থে নিৰ্মাণ কৰিলে এটা আটকধুনীয়া জিৰণিচৰা গুৱাহাটী পদপথত আবেলি কবিতা নামৰ এক কবিতা অনুষ্ঠান গুৱাহাটী চানমাৰীৰ পদপথত প্ৰত্যেক মাহৰ 1 তাৰিখে কবিতা চৰ্চা কৰে এক কবিৰ দলে বিগত প্ৰায় 14 বছৰে গুৱাহাটীৰ পদপথত চলি আহিছে এই বিশেষ অনুষ্ঠানটো শ্ৰীমন্ত শংকৰদেৱৰ গুৰুজনাৰ নীতি আদৰ্শৰ লগতে সত্ৰীয়া সংস্কৃতি পৰম্পৰাত উদ্বুদ্ধ হৈ একশৰণ ধৰ্মত দীক্ষিত হ'ল এগৰাকী ইজৰাইলী নাগৰিক কলিয়াবৰৰ শ্ৰী শ্ৰী বালি সত্ৰত বাঘৰগঞা সত্ৰৰ সত্ৰাধিকাৰে শৰণ প্ৰদান কৰে ৰাছিয়াৰ এডগাৰ ফাইনাৰ নামৰ লোকজনক নিৰ্বাচনৰ সমান্তৰালকৈ হেঁপাহৰ বহাগক আদৰিবলৈ সাজু হৈছে সকলো ন পুৰণি গীতৰ সম্ভাৰ লৈ অনুষ্ঠান পৰিৱেশনৰ বাবে সাজু হৈছে শিল্পীসকল বিহু মঞ্চত গীত পৰিৱেশন কৰিবলৈ সংগীত শিল্পী ময়ূৰী দত্তৰ প্ৰস্তুতি তুংগত বিভিন্ন ন পুৰণি গীতেৰে সাজু হৈছে শিল্পীগৰাকী মাকুৰ খিটখিটনি গৰকা মাৰি শব্দত মুখৰিত ধেমাজিৰ মাছখোৱাৰ চৌখাম গাঁও কৃষিভিত্তিক ধেমাজিৰ এই গাঁওখনত বাঢ়িছে ব্যস্ততা চৌখাম গাঁৱৰ 90% লোকে এতিয়া দিনে নিশাই ব্যস্ত হৈ পৰিছে গামোচা ৰিহা মেখেলা বোৱাত শিমলুগুৰৰ দৈগ্ৰুং নাট্য মন্দিৰত আয়োজন কৰিছে ঢোলবাদনৰ কৰ্মশালা য'ত অংশগ্ৰহণ কৰিছে অঞ্চলটোৰ 200 শতাধিক কণ কণ শিশু কিশোৰ কিশোৰীয়ে কেইবাগৰাকীও অভিজ্ঞ প্ৰশিক্ষকৰ নেতৃত্বত অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীসকলক দিছে এই প্ৰশিক্ষণ অসমীয়াসকলৰ সমান্তৰালকৈ বড়ো জনগোষ্ঠীৰ লোকসকলো ব্যস্ত হৈ পৰিছে ৰঙালী বিহুটিক আদৰিবৰ বাবে ওদালগুৰি জিলাৰ কলাইগাঁও মহাবিদ্যালয় খেলপথাৰত 15 দিনীয়াকৈ অনুষ্ঠিত কৰা হৈছে বড়ো লোকনৃত্যৰ কৰ্মশালা
রঙালী বিহুটি আদরার বাবে রাজ্যের বিভিন্ন প্রান্তর লগতে গোয়ালপাড়া শহরের বাপুজি নগরের রূপজ্যোতি সংঘর খেলপথারত চলিছে কণ কণ বিহু নাচনের বিহু আখড়া। এই কণ কণ বিহু নাচনী সকল প্রশিক্ষণ দিছে দীপজ্যোতি নরকে। নুমলীগড়ের দৈগ্রুং নৃত্য মন্দিরত দৈগ্রুং স্থানীয় লোকসকলে আয়োজন করেছে ঢোল বাদনের কর্মশালা। এই কর্মশালাত অংশগ্রহণ করেছে অঞ্চলটির 200+ কণ কণ শিশু কিশোর কিশোরী। মহানগরী গরলিয়াত মাধুরী গগৈর সঙ্গম কলা একাডেমির উদ্যোগত অনুষ্ঠিত হয়েছে বিহু নৃত্যর 5-দিনিয়া কর্মশালা। 31 মার্চের অনুষ্ঠিত কর্মশালাত কণ কণ শিশুসকলের গাভরু তথা বয়ারীসকলে অংশগ্রহণ করেছে। 30 মার্চের অনুষ্ঠিত হওয়া সীমান্ত ক্রিয়া মহোৎসবের সফল সামরণি। সীমান্তবর্তী অঞ্চল ধুবুরী, মানকাসর, কাছার, করিমগঞ্জ, উদালগুড়ি, কোকরাঝার, তামুলপুর, চিরাং আর বাক্সার 5-শতাধিক খেলোয়ে অংশগ্রহণ করেছে এই খেলত। আইআইটি টেকনিক্সর বার্ষিক গুয়াহাটী হাফ মারাথন 7 এপ্রিলত অনুষ্ঠিত হব আইআইটি গুয়াহাটী। এবার বার্ষিক টেকনো ম্যানেজমেন্ট ফেস্ট টেকনিক্সর চতুর্থ সংস্করণ গুয়াহাটী সৰুসজাইস্থিত নবীন চন্দ্র বৰদলৈ স্টেডিয়ামৰ পৰা অনুষ্ঠিত হব হাফ মারাথন। আইপিএলত সন্তান রিয়ান পরাগর পুনৰ চমক, ক্রমাগত দ্বিতীয়খন ম্যাচত রিয়ানের বিস্ফোরক অর্ধশতক। রিয়ানের চমকেরে মুম্বাইর বিরুদ্ধে রাজস্থান রয়্যালসর জয়, সিজনের সর্বাধিক রানের রিয়ানের দখলত অরেঞ্জ ক্যাপ। চলিত আইপিএলের দুখন খেল অনুষ্ঠিত হব বর্ষাপাড়া স্টেডিয়ামত। হোম গ্রাউন্ড বর্ষাপাড়াত রাজস্থান রয়্যালসে খেলিব দুখনক ম্যাচ। 15 মে'ত বর্ষাপাড়াত পঞ্জাব কিংস বনাম রাজস্থান রয়্যালস আর 19 মে'ত রাজস্থান রয়্যালসের মুখোমুখি হব কলকাতা নাইট রাইডার্স। প্যারিস অলিম্পিক গেমসলে সাজু হয়েছে ভারতীয় দল। 26 জুলাইর 11 আগস্টলে অনুষ্ঠিত হব প্যারিস অলিম্পিক। আগন্তুক প্যারিস অলিম্পিকত ভারতীয় দলে সর্বাধিক পদক অর্জন করব বলে নিউজ18 অসম নর্থ ইস্টক জানালে ভারতীয় অলিম্পিক সংস্থার মুরব্বী পিটি উষাই। মঙ্গলবারে রামখ্যাত অরুণ গোবিলে দাখিল করলে মনোনয়ন। মিরাট সমষ্টির পর প্রতিদ্বন্দ্বিতা করেছে অরুণ গোবিলে। সহস্রাধিক সমর্থকক লগত লৈ মিরাট সমষ্টির বিজেপি প্রার্থীগুলাকে দাখিল করলে মনোনয়ন। দিল্লীর মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে তিহারর 2 নম্বর জেলের 3 নং ওয়ার্ডত পার করলে প্রথমটি নিশা। মুখ্যমন্ত্রী কেজরিওয়ালক তিহার জেলত বিচারাধীন কয়দী সংখ্যা 670 প্রদান করা হয়েছে। কারাগারত কেজরিওয়ালের ঘরের অনা খাদ্য দিবলে আদালতে দিলে অনুমতি। দিল্লীর শিক্ষামন্ত্রী আতিশি মার্লিনাক বিজেপির যোগদানের হেঁচা দিয়ার অভিযোগ। বিজেপির যোগদান নকরিলে শীঘ্রে আপ নেতাগুলি গ্রেপ্তারের ভাবুকি দিয়া বলে মঙ্গলবারে সংবাদ মাধ্যমের আগত প্রকাশ করলে দিল্লীর শিক্ষামন্ত্রীগুলিয়ে। মধ্যপ্রদেশ আর ছত্তিশগড় সীমান্তত বালাঘাট আরক্ষী আর নক্সালবাদীর মাজত হওয়া মুখামুখি সংঘর্ষ। এই সংঘর্ষত আরক্ষীর গুলিত এগারী মহিলাকে ধরে দুজন নক্সালবাদী নিহত হয়েছে। নিহত নক্সালবাদী কেটার প্রায় AK-47 রাইফল সহ 2টা অস্ত্র উদ্ধার করা হয়েছে। নবী মুম্বাই MIDC কেমিক্যাল ফ্যাক্টরীত ভয়ঙ্কর অগ্নিকাণ্ড। ফ্যাক্টরীত রাসায়নিক দ্রব্যের ট্যাঙ্কি ফাটি যাওয়ার সন্দেহ। রাজপথত রাসায়নিক দ্রব্য বিয়পি পড়াত জুই সম্প্রসারণ। কোলা ধোঁয়ায় সানি ধরেছে সমগ্র অঞ্চল। ঘটনাস্থলীত উপস্থিত হয়ে জুই নির্বাপনের চেষ্টা চলায় অগ্নি নির্বাপক বাহিনী।